বহুত দিনৰ পৰা মই ভয় খাই আছিলোঁ যে মই ফ্ৰিজত যে থাকিবলগীয়া নহ'ল। মানে ভয় মানে বহুত ভয় হৈছে, মই এইটো বহুত দিনৰ পৰা মই ভয় খাই আছিলোঁ যে মই ফ্ৰিজত যে থাকিবলগীয়া নহ'ল। তাৰমানে মই সেইটো বহুত ধন্য হৈ হৈছোঁ, ভগৱানে মোক বচাইছে এফালৰ পৰা। এতিয়া সি এতিয়া আমি এতিয়া কেছ দিলোঁ তাৰ ওপৰত, ল'ৰাটোৰ ওপৰত, যে মোৰ মাই মোৰ পত্নীগৰাকীক মানে এইটো বৰ্তমানে অকৰা মকৰা পাই পিনি সি প্ৰলোভন দি তাৰ নিজৰ স্বাৰ্থৰ কাৰণে মানে এইবিলাক এইটো মানে তাৰ স্বাৰ্থপূৰণ কৰিবলৈ লৈছিলে। সেইটো কাৰণে কেছ দিছোঁ। কেছ দি পিনি তেখেতক এতিয়া বৰ্তমান চালান দিছোঁ। পৰিবাৰ তেখেত পৰিবাৰ মই বহুত চেষ্টা কৰিছিলোঁ ৰাখিবলৈ, কিন্তু সিহঁতি অমান্তি হোৱাৰ কাৰণে পৰিবাৰ এতিয়া পুলিচৰ জিম্মাত আছে, পুলিচৰ কথা ৰাখিব। ভৱিষ্যতে কি কৰিব? ভৱিষ্যতে মোৰ ইয়াত কোনো হেৰি নাই বুলি, ভৱিষ্যতে কোনো মোৰ লগত সম্পৰ্ক নাই আৰু মানে সম্পূৰ্ণ দিবজীয়া দি হ'ব, কোনো সম্পৰ্ক নাথাকিব মোৰ লগত। মোৰ ভয় হৈছে, হয় মানে ভয় মানে বহুত ভয় হৈছে, মই এইটো বহুত দিনৰ পৰা মই ভয় খাই আছিলোঁ যে মোৰ ক্ষেত্ৰত সেইটো নহ'ল। সেইটো মই ভগৱানক ধন্যবাদহে দিছোঁ যে মই ফ্ৰিজত যে থাকিবলগীয়া নহ'ল। তাৰমানে মই সেইটো বহুত ধন্য হৈ হৈছোঁ, ভগৱানে মোক বচাইছে এফালৰ পৰা। এগৰাকী মহিলাক এজন বেলেগ এজন মানুহে পলুৱাই লৈ গ'ল 12 তাৰিখে। লৈ যোৱাৰ পিছত আজি তেখেতক পাইছে বুলি কৈছে পুলিচৰ, ইয়াত আহিলে আমি দেখিলোঁ, লগ পালোঁ। কিন্তু কথা হৈছে যে সেই মহিলাগৰাকীয়ে হাজবেণ্ডৰ লগততো বহুত পইচা গোটৰ পৰা লৈছিলে, সেই পইচাটো কোনে দিব? বা তেখেতক এতিয়া ৰক্ষণাবেক্ষণ দিবলৈ যদি পুলিচ প্ৰশাসন যায়, আমি কি কমন পিপলখিনি আমি গুণ্ডা হৈ বহি থাকিম নেকি? সেইটো কোৱাটো ভুল হৈছে যদি, তেতিয়া আইনত আমি কি কৰিম, কাক ভৰসা কৰিম? সেইকাৰণে বাইদেউক কোৱা হ'ল এতিয়া ভিতৰত যে কোনো কথা নাই, ইয়াত কোনো মানে পলিটিক্স নচলিব, কোনোবাই কিবা এটা ক'ব সেইটোত ভৰসা কৰি আমি ৰৈ নাথাকিম, আমি ন্যায়টো বিচাৰোঁ। এই আজি বহুত দিনৰ পৰাই মানে সি মানে কি আগৰ পৰাই বেয়া, মানে এই ল'ৰাটো আগৰ পৰাই বেয়া, মোৰ একেবাৰে ঘৰৰ ওচৰৰ, মোৰ একেবাৰে ঘৰৰ ওচৰৰ, তাৰমানে ঘৰৰ পৰা ইটো আলিৰ পৰা সিটো আলিলৈ দেখি থকা, কিন্তু আজিলৈকে গৈও পোৱা নাই বাৰু দেই। কিন্তু বিশেষ কথাৰ কথাটো হৈছে কি, ল'ৰাটো চোৰ অকল বোলে এই অপিম কোঁৱৰ, অপিম কোঁৱৰ ল'ৰা মানে তাৰ চোৰৰ কোনো হিচাপেই নাই, তাৰমানে এই গৰু ছাগলীৰ পৰা জেয়া খুটিলৈকে, তাৰমানে কথাটো তেনেকুৱা। অঁ এতিয়া বুঢ়াই চোৰ কৰিছে মানে, এই তেনেকুৱা আৰু। অঁ এতিয়া মাইকী মানুহ চোৰ কৰিছে, ফোন নাম্বাৰটো লৈ মতামত নাথাকিলে অঁ সেই তেনেকুৱা। এই এখেতো মানে জানে, এখেতৰ ঘৰৰ ওচৰত তেনেকুৱা এটা কাণ্ড কৰিছিলে, অঁ কৰিছে কৰিছে কৰিছে, এই এখেত আছে, এখেত থাকি আছে এখেতৰ ঘৰৰ ওচৰত, সেই তেনেকুৱা। অঁ আছে আছে আছে, তেনেকুৱা কিছুমান হৈছে, তেনেকুৱা পুলিচ গোচৰ তেনেকুৱাতে কিছুমান হৈছে, সেইখিনি আমি পাইছোঁ, আমি দেখিবলৈ পাইছোঁ, আমি জানো মানে তেওঁৰ বিষয়ে মানে। ছাবস্ক্রাইব কৰক আসামিজ তৰকা চেনেলটো আৰু বেল আইকনটো প্ৰেছ কৰক সকলোতকৈ আগত ভিডিঅ'টো পাবলৈ।